নামনিত বান খহনীয়াৰ সংহাৰ। গহপুৰত খহনীয়াত গৃহ হাৰাৰ হাহাকাৰ। ইতিহাস হোৱাৰ পথত মাজুলী কমলাবাৰী ফেৰীঘাট। ৰাজ্যত ভয়ানক ৰূপ ধাৰণ কৰিছে বানখহনীয়াৰ পৰিস্থিতিয়ে। নামনি অসমৰ কোকৰাঝাৰ আৰু বাক্সাত উফন্দি উঠিছে কেইবাখনো নৈ। গৌৰাং, গুৰুফেলা, কুনকুক, চম্পাৱতী আই নদীয়েই সংসাৰী ৰূপ লোৱাত শংকিত হৈ পৰিছে কোকৰাঝাৰবাসী। বাক্সাৰ এজাক বৰষুণতে খহিল মুছলপুৰ সংযোগী তামোলপুৰ ধমধমা গড়কাপ্তানী পথটো। তাৰ পাছতে প্ৰচণ্ড সোঁতত মৰণত শৰণ দি যাতায়াত অব্যাহত ৰাখিছে স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলে। এই পথটোৰ নামত বহু টকাই দিলে, কিন্তু আজিলৈ সম্পূৰ্ণ হৈ নুঠিল। বানৰ সমান্তৰালকৈ ভয়াৱহ ৰূপ ধাৰণ কৰিছে খহনীয়াই। ব্ৰহ্মপুত্ৰ বোৰ্ডৰ জলসম্পদ বিভাগৰ চৰম ব্যৰ্থতাৰ বাবেই চপৰা চপৰে খহিছে মাজুলী কমলাবাৰী ফেৰীঘাট। সঘনাই সলনি কৰিব লগা হৈছে ফেৰীঘাট। আজি দোকান বনোৱা আমি এই চাইডে এসপ্তাহ হৈছে। এতিয়া যিটো দুত্তগৰিত গৰা খহাইছে, হয়তো আজি আমি দোকান ভাঙিব লাগিব, আমি ক'ত যাবলৈ হিচাপ নাই আৰু। গতিকে চৰকাৰে এইটো প্ৰটেকশ্যন লৈ নাই, কি অৱস্থা হ'ব এতিয়া। গহপুৰত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বুৰৈ নৈৰ খহনীয়াই। বুধবাৰে সন্ধিয়াটোৰ ভিতৰতে গৃহহাৰা হ'ল বুৰৈ ঘাটৰ সাতটা পৰিয়াল। বুৰৈ নৈত বিলীন হোৱাৰ পথত 35টা পৰিয়ালৰ ভেটি মাটিৰ লগতে এখন প্ৰাথমিক বিদ্যালয়, উপস্বাস্থ্য কেন্দ্ৰ আৰু অংগনবাড়ী কেন্দ্ৰ। উল্লেখ্য যে ৰাজ্যৰ বানখহনীয়া নিয়ন্ত্ৰণৰ বাবে বছৰ বছৰ ধৰি ৰাজকোষৰ কোটি কোটি টকা খৰচ কৰা হৈছে, যদিও একমাত্ৰ বিভাগীয় অসমনতা আৰু অপৰিকল্পনাৰ ফলৰ বাবেই জলাকলা খাইছে হাজাৰ হাজাৰ লোকে। মাজুলীৰ পৰা সঞ্জিত অসম, গহপুৰৰ পৰা ৰমেন বৰা আৰু মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, নিউজ 18 অসম নৰ্থ ইষ্ট।